মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অনুশীলনী 8.1 ৰ কুৱেশ্যন নম্বৰ 3 বিষয়ে আলোচনা কৰিম। কুৱেশ্যন নম্বৰ 3 দিয়া যদি sin a ইকুৱেল 3/4 তেন্তে cos a আৰু tan a উলিওৱা। কি উলিয়াব দিছে? cos a আৰু tan a। আমি cos a আৰু tan a উলিয়াব লাগিব। প্ৰথমতে আমি কি কৰিম? দিয়া আছে যেটো হেতু লিখি লম। দিয়া আছে sin a ইকুৱেল 3/4। এতিয়া আমি এটা সমকোণী ত্ৰিভুজ আঁকি লম। সমকোণী ত্ৰিভুজৰ বি কোণ সমকোণ আৰু এ আৰু সি সূক্ষ্মকোণ। আমাৰ কোণ এৰ অনুপাত উলিয়াব দিছে। কোণ এ কি sin a উলিয়াব দিছে। sin a উলিয়াওতে আমি প্ৰথমতে সাইনৰ এইটো উলিয়াই লম। সাইনৰ ফৰ্মুলাটো। সাইন উলিওৱাৰ ফৰ্মুলা কি আছিল? some people have s হল সামৰ s people or p have h some people have তাৰ মানে sin theta equal p/h sin theta equal p/h এতিয়া আমি p/h হলে কি পাম? p হল কোন এৰ আমি অনুপাত উলিয়াওতে এৰ লগত লাগি থকা যেটো বাহু এইটো কোৱা হয় ভূমি বেস। এ কোণৰ লগত লাগি থকা এই সংলগ্ন কোণটো হল বাহুটো হল বেস। এইটো কি কোৱা হ'ব? বি ভূমি। আৰু ইয়াৰ বিপৰীত যেটো হেতু কোৱা হয় লম্ব পাৰপেন্ডিকুলাৰ পি। আৰু সমকোণৰ বিপৰীত যেটো এইটো কোৱা হয় অতিভুজ বা কৰ্ণ আৰু h। এতিয়া আমি কি কৰিম? sin a হল কি p/h। p/h হলে p কোনটো হ'ব? p হ'ব এইটো a কোণৰ বিপৰীত bc। bc হ'ব ওপৰত p আৰু h হল ac। bc/ac। এতিয়া bc যদি এইটো হয় ইয়াত আমাৰ কি আছে 3/4 গতি ওপৰত কি bc ক আমি 3 কে ধৰি লম। এই বাহুটোক আমি 3 কে ধৰি লম আৰু তলত আছে 4 গতি ac ক আমি 4 কে ধৰি লম। ধৰি লও bc ইকুৱেল 3 কে আৰু ac ইকুৱেল 4 কে। এতিয়া আমি কি কৰিম? পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম। পাইথাগোৰাছৰ সূত্ৰ কি আছিল? সমকোণী ত্ৰিভুজৰ কৰ্ণৰ মাপ বাকি বাহু দুটাৰ কৰ্ণৰ বৰ্গ বাকি বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান। সমকোণী ত্ৰিভুজৰ কৰ্ণৰ বৰ্গ বাকি বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান। তাৰ মানে ac স্কয়াৰ ইকুৱেল ab স্কয়াৰ প্লাস bc স্কয়াৰ। ac স্কয়াৰ ইকুৱেল ab স্কয়াৰ প্লাস bc স্কয়াৰ। এতিয়া কি হ'ব? ac ৰ মান আমাৰ আছে 4k। মান কিটা বহুৱাই দিম। ac ৰ মান হল 4k, ab ৰ মান নাই গতিকে ab আৰু bc হল 3k। বহুৱাৰ পিছত 4k 4 ৰ বৰ্গমূল হল 4 ৰ বৰ্গ হল 16 16k স্কয়াৰ ab স্কয়াৰ 3 ৰ বৰ্গ 9k স্কয়াৰ। এতিয়া কি হ'ব? 16k স্কয়াৰ 9 টো এইটো সাইডে আনিলে -9k স্কয়াৰ ইকুৱেল ab স্কয়াৰ। তো 16 ৰ পৰা 9 মাইনাস কৰিলে কি হ'ব? 7k স্কয়াৰ ইকুৱেল ab স্কয়াৰ। ab স্কয়াৰ এতিয়া উল্টাই দিলো। ab স্কয়াৰ এইটো সাইডে আনিলো 7k স্কয়াৰ এইটো সাইডে আনিলো। ab ইকুৱেল কি হ'ব? √7k স্কয়াৰ। এতিয়া 7 ৰ আমি ৰুট উলিয়াব নোৱাৰিম কাৰণে √7 থাকিব আৰু k স্কয়াৰৰ লগত ৰুট আৰু স্কয়াৰ কেনসেল হৈ গৈ k থাকিব। এতিয়া আমি কি কৰিব লাগিব? কি উলিয়াব দিছে আমাৰ cos a আৰু tan a। cos a ইকুৱেল কি হ'ব? এতিয়া cos ৰ ফৰ্মুলা কি আছিল? some people have curly brown hair turn perfectly black। curly c brown b hair h turn t perfectly p black b। the cos theta equal b/h আৰু tan theta equal কি হ'ব? p/b। এতিয়া b/h হলে কি হ'ব? b হল তলৰটো ab আৰু h হল কি ac। আকৌ tan ৰ ক্ষেত্ৰত কি হ'ব? p হল কোনটো? bc আৰু b হল ab। cos ৰ ক্ষেত্ৰত কি হ'ব? ab/ac আৰু tan ত হ'ব bc/ab। এতিয়া cos a ইকুৱেল b/h ab/ac ab মেজাৰ কিমান? ab আমি এতিয়া পালো যে √7k আৰু ac টো আমাৰ কি আছিল? আমি ধৰি লৈছিলো ac ইকুৱেল 4k গতিকে √7k/4k k
কে কেঞ্চেল হৈ যাব, থাকিব √7/4। ঠিক তেনেকৈ 10a হ'ব p/b, ইয়াত আমি উলিয়াই লৈছিলোঁ p/b, bc/ab। bc কিমান? 3k, bc আমাৰ ইয়াত আছে 3k, আৰু ac আমি উলিয়াইছোঁ √7k। কে কেঞ্চেল হৈ যাব 3/√7। থেংক ইউ।